নমস্কাৰ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ। এইখিনি ৰেক্স বেগনিয়া পুনৰবাৰ মই আকৌ দাৰ্জিলিঙৰ পৰা আনিলোঁ। আগতে যিখিনি আনিছিলোঁ সেইখিনি চব বিক্ৰী হৈ শেষ হ'ল। আপোনালোকক মই দেখুৱাইছিলোঁ তেতিয়া দাৰ্জিলিঙৰ পৰা কি বস্তু আনিলোঁ বুলি এটা ভিডিঅ' কৰি। পুনৰবাৰ আকৌ এইখিনি আহিছে আৰু এইখিনি মোৰ পাত পচা এনেকৈ বস্তাত ভৰাই ৰাখিছোঁ। এইখিনি চালি পেলাই একেবাৰে মিহি এইখিনি এই পাত পচাখিনিতে আমি বেগনিয়াখিনি ৰুম। তাত মাটি দিলে নহ'ব, এনেকৈ পাত পচা দিব লাগিব। আৰু যদি পাত পচা আপোনালোকৰ নাথাকে তেতিয়াহ'লে কোকোপিট আৰু ভাৰ্মি কম্পোষ্ট মিলাই ৰুব। যিখিনি নচলাকৈ থাকিলে অলপমান ডাঙৰ নিচিনা হৈ আছে পাতবিলাক, সেইখিনি এনেকৈ বস্তাত ভৰাই থৈছোঁ। আৰু এইফালে মোৰ বেম্বো হাটটো বনাবলৈ আৰম্ভ কৰিছে। আপোনালোকক কৈছিলোঁ আগৰ এটা ভিডিঅ'ত মই এইডোখৰ জেগাতে বেম্বো হাট এটা বনাম বুলি। এয়া আৰু আপোনালোকক মই দেখুৱাই যাম কেনেকৈ আগবাঢ়ি গৈ আছে ঘৰটো বনোৱাত। এইখিনি এতিয়া আমি পাত পচা আৰু কেঁচুসাৰ মিলাই লৈছোঁ। মিলাই পেলাই এতিয়া যিখিনি বেগনিয়া আনিলোঁ সেইখিনি ৰুই যাব লাগিব। ৰোৱাৰ পাছত মই আকৌ আপোনালোকক দেখুৱাম। এইখিনি ইংলিছ আইভি, এইখিনি এমাহ হৈছে এতিয়া অনা। গ্ৰ'থটো খুব ধুনীয়া হৈছে। আপোনালোকক যদি লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। আৰু বিক্ৰীৰ বাবে এইখিনি ষ্টাৰলাইট ফাইকাছো আনিলোঁ অলপমান। ষ্টাৰলাইট ফাইকাছক ডাইৰেক্ট ছানলাইটত থ'ব পাৰি, যদিও গোটেই দিনটো যদি ৰ'দ পৰি থাকে তেতিয়াহ'লে অকণমান পাতবোৰ ৰঙচুৱা পৰি সৰি যায়। সেইকাৰণে আগবেলা ৰ'দটো পোৱাকৈহে ষ্টাৰলাইট ফাইকাছবোৰ ৰাখিব, গোটেই দিনটো ৰ'দ পৰা জেগাত নাৰাখিব। আপোনালোকক মই এটা খুব ধুনীয়া পৰিৱেশলৈ লৈ আহিছোঁ। চবফালে সেউজীয়া, অকল সেউজীয়া। ইমান ভাল লাগিছে নহয় জানো বাৰু? এইখন হৈছে আমাৰ নিজৰ চাহ বাগিচা। আৰু এই চাহ বাগিচাৰ মাজে মাজে এইবিলাক কমলা গছ ৰুই দিছিলে। বহুত ৰুইছিলে কিন্তু ভালেমানখিনি মৰি গ'ল। আমাৰ ইয়াত কমলা গছ ৰাখিবলৈ বহুত কষ্ট হয়। তথাপিতো তাৰ মাজতে কেইজোপামান এতিয়াও ভালদৰে আছে। আৰু কমলা সদায় আমি ঘৰৰে খাওঁ, কিনি খাবলগীয়া নহয়। আৰু এই নিজৰ চাহ বাগিচাৰ পৰাই মই এটিকলি দুটিপাত ছিঙি সেউজীয়া চাহপাত বনাওঁ। আৰু এই সেউজীয়া চাহপাত বনোৱা মই ভিডিঅ' এটা বনাই থৈছোঁ। আপোনালোকে যদি কয় তেতিয়াহ'লে মই আপোনালোকলৈ এই লিংকটো পঠিয়াই দিব পাৰিম। এইজোপা কমলা গছত অলপমান কমলা লাগি আছে। কালি বহুতখিনি পকা আছিলে, ছিঙি লৈ গ'ল। আৰু মই আমাৰ ঘৰৰ কমলাখিনি মই আপোনালোকক এতিয়া দেখুৱাম, আপোনালোকে চাই থাকিবচোন। আৰু যদি আমাৰ ঘৰত লগা কমলা খাবলৈ মন গৈছে, এপাক আহিব আমাৰ ঘৰলৈ। আৰু আপোনালোকৰ লগত খাবলৈ পালে আৰু ভাল লাগিব। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ লগত ভিডিঅ'টো চাই আছে তেখেতসকললৈ মোৰ অশেষ ধন্যবাদ থাকিল। আৰু নতুনকৈ চোৱাসকলে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। তেতিয়াহে মোৰ ভিডিঅ'ৰ নতুন নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। আজিলৈ আহিছোঁ।